সকলোকে স্বাগতম ষ্টুডিঅ'ত মই পাপৰি। আৰু যিহেতু আমি সদায় কৈ আহিছোঁ যে চৰ্চিত যিটো বিষয় সেই বিষয়টোক লৈ আমি আলোচনা কৰোঁ, গতিকে আজিৰ দিনটোতো কেইবাটাও চৰ্চিত বিষয় আছিল, কিন্তু তাৰ মাজত এতিয়া সবাতোকৈ চৰ্চিত বিষয়টোৱে হৈছে কংগ্ৰেছ AIDF-ৰ মিত্ৰতা। তাকে লৈ ৰাজ্যৰ ৰাজনীতিত এতিয়া ব্যাপক চৰ্চা আৰম্ভ হৈছে। ইয়াৰ মাজতে মহাজোঁটবন্ধনেৰে 2021-ত 80খন আসন পাব বুলি দাবী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ। আনহাতে ৰিপুণ বৰাৰ দাবীক মুংগেৰীলাল কি হাছিন স্বপ্নে বুলি আখ্যা দিছে মন্ত্ৰী পীয়ুষ হাজৰিকাই। প্ৰথমতে এই প্ৰতিবেদন আগবঢ়াই লৈছোঁ। কংগ্ৰেছ AIDF এতিয়া ভাই ভাই। 2021-ত মিত্ৰতাৰ নিৰ্বাচনত অৱতীৰ্ণ হ'ব দল দুটা। বৃহস্পতিবাৰে ৰিপুণ বৰাই সংবাদমে সম্বোধন কৰি দাবী কৰিলে 2021-ত কংগ্ৰেছে পাব 80খন আসন। আমি বিজেপি 100+, আমাৰ হৈছে মিছন 80। আমি আনৰিয়েলিষ্টিক কথা নকওঁ, আমি ৰিয়েলিষ্টিক কথা কৈছোঁ, মিছন 80। বিজেপি 100+ কৈছিলে, তেওঁলোকৰ 100+টো এতিয়া লাহে লাহে গৈ 2025 হ'বগৈ, জানুৱাৰী ফেব্ৰুৱাৰী পালে। লগে লগে তাচিল্য মন্ত্ৰী পীযুষ হাজৰিকাৰ, ৰিপুণ বৰাৰ সপোন, মুংগেৰীলাল কা হাছিন স্বপ্না। মইতো সদায় এটা কথা কওঁ, মুংগেৰীলালৰ হাছিন স্বপ্না, ৰিপুণ বৰা ডাঙৰীয়াই সপোন দেখি থাকিব, তেওঁলোকৰ দিনৰ সপোন। এই ৰিপুণ বৰা ডাঙৰীয়াই এইবিলাক সদায় কৈ থাকে, বহুদিনৰ পৰা শুনিছোঁ। এটা এটা ইলেকশ্যন চাওকচোন, আকৌ চৰকাৰ বনাম, দৃঢ়তাৰে কৈছোঁ, আকৌ কৈছোঁ যে মুংগেৰীলালৰ হাছিন স্বপ্না কোনো পৰ্যন্ত নফুটে। অকল ইমানেই নহয়, পীযুষ হাজৰিকাই লগতে ক'লে বিজেপিয়ে নেদেখে দিবা স্বপ্ন, বিজেপিৰ সফল হ'ব মিছন 100। আমি যি ৰাতি সপোন দেখিছোঁ এয়া ফলিয়াব। অসম প্ৰদেশ কংগ্ৰেছৰ AIUDFৰে মিত্ৰতাক তীব্র সমালোচনা কৰি মন্ত্ৰী পীযুষ হাজৰিকাই লগতে ক'লে অসমীয়াৰ বুকুত ডেগাৰ মাৰিলে কংগ্ৰেছে। অসমীয়া মানুহক যি আকৌ গৈছোঁ ডেগাৰ মাৰিছে, সেইটো উত্তৰ তেখেতলোকে ক্লিয়াৰলি দিওঁ। AIUDFৰ লগত মিত্ৰতা কৰি অসমীয়া মানুহক যি কুচক্ৰান্ত কৰি পিছুৱাই লৈ গৈ যাবলৈ বিচৰা হৈছে, অসমীয়া মানুহৰ যি মনত কষ্ট দিছে তাৰ উত্তৰখিনি তেখেতলোকে দি লওক, নহ'লে জনসাধাৰণে ইলেকশ্যনত আৰু বেছি কৰি দিব। কংগ্ৰেছ AIUDFৰ মিত্ৰতাই বিজেপিক লাভান্বিত কৰিব বুলি সহজৰে দাবী কৰি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উদ্ধৃতি দি পীযুষ হাজৰিকাই ক'লে, ৰাতি সপোন দেখা বিজেপিয়ে 2021-ত 100জন বিধায়ক লৈ যাব ৰাজভৱনলৈ। আমি 100, ইতিমধ্যে আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছে, আমাৰ পাৰ্টীৰ ফালৰ পৰাও কৈছে, 100 বিধায়ক লৈ আমি ৰাজ্যপাল ডাঙৰীয়াক লগ পাম, আমাৰ চৰকাৰ হ'ব আৰু আকৌ আমি অসমত সুশাসন দিম। ইফালে নিজ দলৰ সভাপতি অংকত আউল লগালে মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে। 80খন নহয়, কংগ্ৰেছে পাব 45ৰ পৰা 50খন আসন। মই AIDFৰ লগত মিত্ৰতা আগতো কৈছোঁ, এতিয়াও কৈছোঁ আৰু ভৱিষ্যতে ক'ম, কংগ্ৰেছৰ AIDFৰ লগত মিত্ৰতা মই সম্পূৰ্ণ বিৰোধী। এতিয়া আমি 23জন বিধায়ক আৰু আমাৰ প্ৰায় আমাৰ 45ৰ পৰা আমি 50লৈকে আমি আসন পাম, আমি ইতিমধ্যে ৰণকৌশল প্ৰস্তুত কৰিছোঁ। ৰূপজ্যোতি কুৰ্মীৰো দাবী, অজিত কুমাৰ ভূঞা, অখিল গগৈ, অৰূপ বৰবৰা, আছু আদিৰ সমৰ্থনেৰে চৰকাৰ হ'ব কংগ্ৰেছৰ। AIUDFৰে মিত্ৰতা নিবিচাৰে ৰূপজ্যোতি কুৰ্মীয়ে। আমি আশাবাদী যে মহাজোঁটবন্ধনত CPI CPM, কৃষক মন্ত্ৰী আছো, আঞ্চলিকতাবাদ, জাতীয়তাবাদ চিন্তা কৰা সকলো যেতিয়া আহিব, তাত AIDF যদি আগবাঢ়ি আহে, আমাক যদি আমাৰ লগত যদি মিলি পেলাই ৰাজনীতি কৰিব আমাৰ 21-ত বিচাৰে, আমি আদৰণি জনাইছোঁ। কিন্তু পোনপটীয়াভাৱে অকল AIDFৰ লগত মিত্ৰতাটো তীব্ৰ বিৰোধিতা মই আগতে কৈছিলোঁ, এতিয়াও কৈছোঁ। মুঠৰ ওপৰত এতিয়া চলিছে কংগ্ৰেছৰ মহাজোঁট হ'বনে মহাজোঁট হ'ব তাৰ চৰ্চা। কেমেৰাত নিতুল কৃষ্ণ আৰু প্ৰভাস সিঙৰ সহযোগত ৰাজু বৰুৱা, News18 নৰ্থ ইষ্ট। আৰু এয়া আছিল আজিৰ দিনটো সবাতোকৈ চৰ্চিত বিষয়ৰ ভিতৰত এটা বিষয়। আৰু বহু আছে বিষয়, কিন্তু এই বিষয়টো হৈছে মহাজোঁটবন্ধনক লৈ। কিন্তু মহাজোঁটবন্ধনৰ কথা আহোঁতে বা প্ৰসংগ আহোঁতে কিন্তু আন এটা প্ৰসংগ এতিয়া উত্থাপন হৈছে যে ৰাজ্যত ইটোৰ পাছত সিটোকৈ নতুন নতুন ৰাজনৈতিক দলৰ যিহেতু শুভাৰম্ভণি ঘটা বুলিও ক'ব পাৰি, কাৰণ বহুতে এই কথাই কৈছে যে যিমানেই নতুন ৰাজনৈতিক দল হয় সিমানেই ভাল। কিয় ভাল সেয়া ৰাজনীতিবিদসকলেহে ক'ব। মই প্ৰথমে আমাৰ সৈতে থকা অতিথিসকলৰ সৈতে পৰিচয় কৰি দিবলৈ ওলাইছোঁ। মোৰ সৈতে আছে ডক্টৰ নমল মমিন, বিজেপি বিধায়ক,
আর মোর হইতে আছে প্রকাশ দাস এজিএস আসু স্বাগতম দুয়োকে আর আমি আমন্ত্রণ করেছিল রূপজ্যোতি কুর্মী ডাঙরিয়া কিন্তু এই পর্যন্ত তেও আহি পোয়াহি নাই তথাপিও আমি আমার প্রসঙ্গলে আহ যেহেতু আসুর একটা নতুন দলের আত্মপ্রকাশের যে কথা চলি আছে গতি সেই কথার দেখবলে পাওয়া গেছে যে কালির দিনটো আপনার যে প্রতিবেদন ইতিমধ্যে 45 পৃষ্ঠা জোড়া এখন দাখিল করা হয়েছে যত অর্থনৈতিক সমস্যারপা সমাজ সমস্যারপা আদি করে সকল সমস্যা সন্নিবিষ্ট আছে আর তার উপর ভিত্তি করে আপনাদের একটা দল গঠনের কথা ইতিমধ্যে আলোচনার মাজলে আসছে আমার প্রথমে আপনারপা জানি লোকছে যাকালি পরামর্শদাতা পরামর্শদাতা কমিটিয়ে প্রদান করেছে বিষয়টি অকল রাজনৈতিক বিষয় নহয় সদৌ ছাত্র সন্থার জন্ম লগ্নর পরায় যেতে ছাত্র সন্থা জন্ম হয়েছিল তেতিয়া জনসাধারণের প্রতি দায়বদ্ধ হয়ে ছাত্র সন্থা জন্ম হয়েছিল আর যেতে জাতি বা জনসাধারণের দুর্যোগ আইছিল তেতিয়া ছাত্র সন্থায় প্রতিবাদ আর তার একটা দিক নির্ণয় ভূমিকা লৈছিল এটা স্বাধীনতার পিছরপরা মানুষের যে সমস্যা এই সমস্যা সদায় সমস্যা হয়ে আছে 1985 সনত একটা নতুন আঞ্চলিক দল গঠন হল চুক্তির সমাপ্তর পিছত এই আঞ্চলিক দলের সমস্যা সমাধান করার ক্ষেত্র অনীহা প্রকাশ করলে আর 2016ত রাষ্ট্রীয় দলের লগত এই আঞ্চলিক দলে সরকার গঠন করলে আর সেই সময় নির্বাচনত জনসাধারণে এই রাষ্ট্রীয় দলকে সমর্থন করে ভোট দিছিলে আর ভোট দিয়ে আশা করেছিল যে জাতীয় জীবনের সমস্যা সমূহ সমাধান হব বিশেষ জ্বলান্ত সমস্যা বিদেশী সমস্যা বা আন আন সমস্যা সমূহ কথা রাষ্ট্রীয় নাগরিক পঞ্জীর দিকত একটা ভাল মীমাংসা হব বা ভাল রাষ্ট্রীয় নাগরিক পঞ্জী এখন রাইজে পাব এই ধরনের আশারে মানুষে বহু পরিবর্তনের আশারে মানুষে ভোট দিলে আর আমিও তেনে ধরনের একটা আশা করেছিল যে এই সরকারখানে জনসাধারণের স্বার্থর কাম করব কিন্তু তার পিছত যেতিয়া মানুষ দেখিলে যে প্রতিটো দলের সরকারে আহ আজি বিজেপি সরকার আছে আগত কংগ্রেস সরকার আছিল আগে এজিপি সরকার আছিল প্রতিখন সরকারে রাইজক প্রতারণা করেছে বিশ্বাসঘাতক করেছে তারপর কা আন্দোলন যেটা হল কা আন্দোলনের সময়ত মানুষে কার যেটা জাপি দিলে মানুষে বিভিন্ন দিকত সদৌ ছাত্র সন্থা যুব ছাত্র পরিষদক একটা আপোজিন আঞ্চলিক শক্তির কথা চিন্তা করার কারণে পরামর্শ দিছিল আর সেই পরামর্শ সদৌ ছাত্র সন্থার যুব ছাত্র পরিষদে রাইজর যে পরামর্শ তার প্রতি সম্মান জানায় জেলা ছাত্র সন্থা সদৌ ছাত্র সন্থার কেন্দ্রীয় সমিতির কার্যনির্বাহক সাধারণ যে প্রতিনিধি সভা আছিল তাত এই বিষয়ত সম্মান সহকারে বিষয়টি আগে নিয়ার কারণে প্রস্তাব গ্রহণ করেছিল তারপর এখন জাতীয় বেতন পাতার ক্ষেত্রে সিদ্ধান্ত হয়েছিল কিন্তু যেহেতু করোনা ভাইরাসের এই মহাসংকটের সময়ত জাতীয় বেতন পাতার সম্ভব নহল বাছা বাছা কিছু প্রেমী ব্যক্তিরে বিশিষ্ট বুদ্ধিজীবী সাহিত্যিকক লৈ এখন পরামর্শদাতা কমিটি গঠন করে দিয়া হল আর সেই কমিটিয়ে অকল রাজনৈতিক দিকত নয় শৈক্ষিক সামাজিক অর্থনৈতিক আর রাজনৈতিক দিকত কিছু সময় উপযোগী কিছু পদক্ষেপ যুগত করে সদৌ ছাত্র সন্থাক পরামর্শ হিসেবে প্রতিবেদন হিসেবে দিয়ার কারণে সেই কমিটি আমি গঠন করে দিছি আর সেই কমিটিয়ে যাকালি প্রতিবেদন দিলে আর এই প্রতিবেদনের আধারত আমি আকো কৈছো সেই প্রতিবেদনের আধারত সদৌ ছাত্র সন্থা জাতীয় যুব ছাত্র পরিষদ বা আন আন জাতি জনগোষ্ঠীর সংগঠন সকলকে লৈ সদৌ ছাত্র সন্থায় প্রতিবেদনের আধারত শৈক্ষিক সামাজিক অর্থনৈতিক আর রাজনৈতিক দিকত যে ধরনের পরামর্শ দিলে সময় উপযোগী পদক্ষেপ লব পারা যায় তেনে ধরনের পদক্ষেপ সদৌ ছাত্র সন্থায় লম বলে ইতিমধ্যে আমি প্রতিবেদন গ্রহণ করেছো আর এই প্রতিবেদনের পিছত যে ধরনের রাইজে সদৌ ছাত্র সন্থা বা যুব ছাত্র পরিষদক পরামর্শ দিছিল আশা দিছিল যে সদৌ ছাত্র সন্থা আর যুব ছাত্র পরিষদ বা আন আন জাতি জনগোষ্ঠী সংগঠনে এটা আপোজিন জাতীয়তাবাদী শক্তি জনসাধারণের হয়ে মাত মাতার কারণে এটা আশা
আৰু পৰামৰ্শ যেটো দিছিল আছুৰ 45 পৃষ্ঠাজোৰা এখন প্ৰতিবেদন য'ত ৰাইজৰ সমস্যাৰ কথা আছে এটা তেওঁলোকৰ অভিযোগ যে এখন চৰকাৰে ৰাইজৰ সমস্যাখিনি বুজি নাপালে আৰু বুজি নোপোৱাৰ বাবে ৰাইজৰ হৈ তেওঁলোকে কাম কৰিবৰ বাবে এটা নতুন ৰাজনৈতিক দলৰ কথা তেওঁলোকে চিন্তা চৰ্চাহে কৰিছে কিন্তু এই মুহূৰ্তলৈকে স্পষ্ট ভাষাৰে কোৱা নাই যদিও বা কিন্তু সম্ভাৱনীয়তা আছে ডাঙৰীয়া আৰু এটা কথা এফালে কৃষক মুক্তি সংগ্ৰাম সমিতিয়েও কিন্তু এটা আন এটা ঘোষণা কৰিছে তেওঁলোকে এটা দল খুলিব আৰু বীৰলা সিথানা এটা দল খুলিব আজি বাতৰি কাকতত প্ৰকাশ পাইছে যে আৰু কোনোবা কোনোবাই দল খুলিব অৰ্থাৎ এতিয়া দেখিবলৈ পোৱা গৈছে সকলো জাতি জনগোষ্ঠীয়ে যদি একো একোটা ৰাজনৈতিক দল খুলিবলৈ লয় তেতিয়াহ'লে ৰাইজে ভোট কাক দিব ৰাইজৰ আস্থা ৰাইজৰ আশা ৰাইজৰ কাৰণে কোনে কৰিব নে নিজৰ কাৰণে নে আচলতে এই গোটেই অংকটো কি হৈ আছে ডাঙৰীয়া মই একদম আপোনাৰ পৰা জানিব বিচাৰিম মই পোনপ্ৰথমে মৰাণ মটক কোচ ৰাজবংশী সম্প্ৰদায়সকলক অভিনন্দন জ্ঞাপন কৰিছোঁ আজি তেখেতসকলৰ অট'নমাছ কাউঞ্চিল আমাৰ পবিত্ৰ সদনে পাছ কৰিলে আৰু তেওঁলোকৰ সম্প্ৰদায়ৰ লগতে অসমৰ উন্নয়নৰ কাৰণে মই ভাবোঁ এটা বৃহৎ পদক্ষেপ আৰু আপুনি যি কথা কৈছে যে আছুৰ 45 পেজৰ এটা দস্তাবেজ তেখেতসকলে তৈয়াৰ কৰিছে কিন্তু তেখেতসকলৰ কথা আমাৰ ৰাজনৈতিক দলৰ ভাৰতীয় জনতা পাৰ্টিৰ মই বিধায়ক হিচাপে তেখেতসকলক অভিনন্দন জ্ঞাপন কৰিছোঁ যাতে ৰাজনৈতিক জীৱনটো তেখেতসকলৰ খুব মধুৰ হয় আৰু অসমৰ স্বাৰ্থত তেখেতসকলে খুলিবলগীয়া দলটো আগন্তুক দিনত জনতাৰ স্বাৰ্থৰ হৈ কাম কৰিব এতিয়া কথা হৈছে মই কিছুমান কথা ক'ব বিচাৰিছোঁ যে আপুনি যিখিনি কথা কৈছে চৰকাৰে ৰাইজৰ কাৰণে একো নকৰিলে নেকি আজি চাওক ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰ অহাৰ পিছত 2016ৰ পিছত আমি কিখিনি কাম কৰি গৈছোঁ কোৱাটো আৰু কৰাটো এইটোৰ ভিতৰত আপোনালোকে এটা যদি নটিচ কৰিছে আমি আজি সত্ৰৰ মাটি বেদখল কৰিছোঁ কোনে কৰিছিলে সন্দেহযুক্ত নাগৰিক তাৰ পৰা বেদখল মুক্ত কৰিছোঁ কাজিৰঙাৰ মাটি বেদখল মুক্ত কৰিছোঁ আৰু আমি খিলঞ্জীয়াৰ কথা কৈছে খিলঞ্জীয়াৰ কাৰণে আমি যিটো জাতি মাটি ভেটিৰ কাম কৰিব কৰিম বুলি কৈ পেলাই আমি পিছ হকিলোঁ বুলি কৈছোঁ এইটো একেবাৰে সত্য নহয় পঞ্চাছ লাখ আপুনি এক লাখ খিলঞ্জীয়া লোকক মাটিৰ পট্টা দিয়াৰ আমি প্ৰচেছ আৰম্ভ কৰিছোঁ 60,000 খিলঞ্জীয়া পৰিয়ালক আমি অলৰেডি মাটিৰ পট্টা দিছোঁ আৰু 40 লাখ এই ডিচেম্বৰ 40,000 ডিচেম্বৰৰ ভিতৰত আমি দিম কোনখন চৰকাৰে তেখেতসকলৰ কাৰ্যকালত 1 লাখ খিলঞ্জীয়াক ভূমি পট্টা দিছিলে আমি দিছোঁ তো গতিকে আপোনালোকে যদি চাইছে এতিয়া বীৰাংগনা সতীহাদিনী চুতীয়া সম্প্ৰদায়ৰ বীৰাংগনা তেওঁৰ নামত আমি ইউনিভাৰ্চিটি যোৱাকালি বিল পাছ কৰিলোঁ তো গতিকে খিলঞ্জীয়াৰ স্বাৰ্থতে আমি কাম কৰি আছোঁ খিলঞ্জীয়াৰ যাতে প্ৰত্যেকটা মুহূৰ্তত নিজৰ অস্তিত্ব বজাই ৰাখি নিজৰ যিখিনি প্ৰয়োজনীয় প্ৰাপ্য ল'ব পাৰে তাৰ কাৰণে এই চৰকাৰখনে কাম কৰি গৈ আছে গতিকে এইটো আজি যি তেখেতে কৈছে আমাৰ প্ৰকাশ দাস ডাঙৰীয়াই কা আন্দোলনৰ সময়ত তেখেতসকলক জাতীয় দল সংগঠনবিলাকক ৰাইজে সমৰ্থন কৰিছিলে হয় সেইটো সময়ত এটা এনেকুৱা পৰিস্থিতি কৰা হৈছিলে যে 1,90,00,000 বাংলাদেশী বৰ্ডাৰ ৰখি আছে বিল পাছ হোৱাৰ লগে লগে তেখেতসকলে অসমত সোমাই পৰিব আৰু চাহ বাগানসকলৰ এনেকুৱা এটা কৰা হৈছিলে যে বাগানৰ যিসকল শ্ৰমিক তেখেতসকলক খেদি বাংলাদেশৰ পৰা অহা এই নাগৰিকসকলক তেখেতসকলৰ জেগাত সোমোৱাই দিব এনেকুৱা আতংকময় সৃষ্টি এটা কৰিছিল আৰ্টিফিচিয়েল এটা যিটো কি কয় পৰিস্থিতিৰ সৃষ্টি কৰিছিল য'ত পাব্লিকে ভাবিছিলে হয় সেইটোৱে হয় কিন্তু ক'তা আজিলৈকেতো 1,90,00,000টো অহা নাই বাগানৰ কোনো ব্যক্তিক তাৰ পৰা আঁতৰাই দিয়া হোৱা নাই বৰঞ্চ বাগানৰ লোকক মাটিৰ পট্টা দিয়াৰ প্ৰচেছ আমি আৰম্ভ কৰিছোঁ পোনপ্ৰথমবাৰৰ কাৰণে আজি বাগানত আপুনি চাওক আমি খিলঞ্জীয়া তেখেতসকলে কিমান দিনৰ পৰা কাম কৰি আছে আমাৰ ইয়াত আমাৰ অসমত আৰু তেখেতসকলক সদায় অন্যায় কৰি থকা হৈছিলে কিন্তু আমি বাগানত ৰাস্তা পকীকৰণৰ পৰা আৰম্ভ কৰি তেখেতসকলক এতিয়া আমি 119খন হাইস্কুল আগতে এল পি স্কুল পৰ্যায়তে থৈ দিছিলে লাগে তেহেঁতক বাগানৰ চাহ বাগানৰ মজদুৰসকলৰ ল'ৰা ছোৱালীবিলাকে এই ক্লাছ এল পি স্কুলে পাছ কৰিব আৰু বেলেগ পঢ়িব নালাগে তেনেকুৱা এটা কনচেপ্ট কিন্তু আমি এটা কনচেপ্ট চেঞ্জ কৰি পেলাই হাইস্কুললৈ লৈ আহিছোঁ হাইস্কুলৰ পৰা পৰ্যায়ক্ৰমে আমি কলেজৰ কথা চিন্তা কৰিম আৰু এইবাৰ চাওক অসমৰ কাৰণে আমি কাম কৰিছোঁ আগতে 3খন গভৰ্ণমেণ্ট কলেজ আছিল এইবাৰ আমাৰ এখন 21খন গভৰ্ণমেণ্ট কলেজ আমাৰ দিনত আমি আৰম্ভ কৰিছোঁ তো গতিকে ক'ত 3খন কলেজ আছিল গভৰ্ণমেণ্ট কলেজ এতিয়া 21খন আৰু এড কৰক ইমান কম সময়ত
আৰু নখন মেডিকেল কলেজৰ আমি যুঁজা কৰি আছোঁ। ডিফু কলেজখন আমি আৰম্ভ কৰিলোঁ আৰু তাৰে লক্ষীমপুৰখনো আমাৰ ডিচেম্বৰৰ ভিতৰতে আমি ষ্টাৰ্ট কৰিম। গতিকে এটা এইটো দিশত আগবাঢ়ি গৈছে যে অসমৰ জনগণৰ স্বাৰ্থত যিসকলে ভোট দিছিলে ভাৰতীয় জনতা পাৰ্টি, আজি সকলো লোক উৎফুল্লিত হৈ আছে আৰু সন্তুষ্ট। আমি যিটো কৈছোঁ যে আপ কি বাৰ বিজেপি 100 পাৰ, আমি 21ত আমি 100 পাৰ কৰিম আৰু পুনৰবাৰ ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰ অসমত প্ৰতিষ্ঠিত হ'ব। অৰ্থাৎ বিজেপিৰ যি মিছন 100 বা মিছন 100 সেয়া পূৰ হ'ব, মানে পুনৰবাৰ বিজেপি পুনৰবাৰ হ'ব। আপোনালোকে চাওক, আমাৰ কোৱালিশ্যনত 87 seats অলৰেডি আমাৰ আছে, কিন্তু শক্তিশালী হ'ব পাৰে নেকি মহাজোঁটবন্ধন? 87 আমাৰ আছেই অলৰেডি, আৰু কিমান লাগে? 13টাহে লাগে, আৰু 13+ হ'লে আমাৰ 100+ হৈ গ'ল, একদম সৰু অংক, বেছি বেছি নালাগে আমাৰ। ইয়াৰ লগত আৰু 13 গৰাকী বিধায়ক এড কৰিলে আমাৰ 100 পাৰ হৈ গ'ল, ক্লিয়াৰ একদম, মানে খুব বেছি কষ্ট কৰিবলগীয়াও নহয়। মহাজোঁটবন্ধন হৈ গ'লে, AIUDF যদি কংগ্ৰেছ হয়, এতিয়া কথাটো হৈছে কি, কংগ্ৰেছে এটা সদায় এটা জাতিক মানে এপিচমেণ্ট কৰি পেলাই ৰাজনীতি কৰি আছিলে, কিন্তু কথা হৈছে কি, মাজতে তৰুণ গগৈ দেৱে যেতিয়া ক'লে যে হু ইজ ভোটৰ টিম, যেতিয়া IMDT এক বাতিল হোৱাৰ পিছতে AIUDF দলটো গঠন হৈছিল, তাৰপিছতে কংগ্ৰেছে এটা স্থিতি লৈছিল যে বদৰুদ্দিন আজমল তেখেতসকলৰ শত্ৰু, অসমৰ শত্ৰু, তেনেকুৱা ধৰণৰ জ্ঞান কৰিছিল। হু ইজ বদৰুদ্দিন তেখেতে ক'বলৈ সক্ষম হৈছিল। আজি কংগ্ৰেছৰ ভৰিৰ তলত মাটি নাইকিয়া হোৱাৰ কাৰণে হুৱেৰ ইজ বদৰুদ্দিন বিচাৰি থাকিবলগীয়া হৈছে। কিন্তু নামনি অসমত ধৰি লওক কংগ্ৰেছ আৰু AIUDFৰ যিকেইটা ভোট বিভাজন হৈ আছিলে, ধৰি লওক AIUDFএ পায়, এতিয়াতো সেই ভোটকেইটা যদি একলগ হৈ যায় তেতিয়া আকৌ বিজেপিৰ কাৰণে কিছু পৰিমাণে নামনি অসমত এনেও আমাৰ খুব ভাল স্থিতি নহয়, তাতেও আমি তাত আমাৰ উপস্থিতি যোৱাবাৰ হেৰি হৈছিলে, কিন্তু কথা হৈছে কেইটামান ছিট ডেফিনেটলি আমাৰ তাত অসুবিধা হ'ব ছিট থাকে, কিন্তু প্লাছ বাকীখিনি অঞ্চলত যিটো অসমৰ খিলঞ্জীয়া লোক তেখেতসকলেতো ষ্ট্ৰেইট এৱে কংগ্ৰেছক ডিনাই কৰিব যদি বৰুৱা নাজমলৰ লগত লাগে। আৰু গতিকে আমাৰ এই 100 মিছনটো কংগ্ৰেছ AIUDF যেতিয়া গঠবন্ধন হ'ব, অট'মেটিকেলি আমাৰ ফালে দৰ্জা খুলি দিয়াৰ নিচিনা হৈছে। কিন্তু উজনিত যদি যদি সঁচা কোৱা হয়, যিহেতু আছুৰ তৰফৰ পৰা স্পষ্ট ভাষাৰে একো কথা কোৱা হোৱা নাই বা তেওঁলোকে এটা বেলেগ ধৰণৰ স্থিতি বৰ্তমানলৈকে তেওঁলোকে মেইনটেইন কৰি আছে বুলি ক'ব পাৰি, কিন্তু যদিহে তেওঁলোকে একদম শেষ সময়ত শেষ সৰপাত মাৰে, তেওঁলোকে সঁচাকৈ এটা ৰাজনৈতিক দল তেওঁলোকে গঠন কৰে, যাকে লৈ কিন্তু প্ৰতিটো ৰাজনৈতিক দলে কৈছে যে চিন্তাৰ একো কাৰণ নহয়, কিন্তু যদি উজনি অসমত যিহেতু কিছু পৰিমাণে শক্তিশালী আছুৰ স্থিতি, গতিকে তাত বিজেপিৰ একো সমস্যা নাহিবনে? আপুনি চাওক, আছু 1985 চনত যিটো শক্তিশালী স্থিতিত আছিলে, তেখেতসকলে এবাৰ টেষ্ট কৰিলে অসম গণ পৰিষদ দল গঠন কৰি পেলাই আৰু চৰকাৰো দুবাৰকৈ চলালে, আৰু সেই একে আছো পৰ্যায়ক্ৰমে এতিয়া আকৌ ৰাইজক যদি কয় যে আমি এইবাৰ আকৌ দল এটা গঠন কৰিম, আমি খিলঞ্জীয়া হৈ কাম কৰিম, অসমৰ স্বাৰ্থত কাম কৰিম, ৰাইজে কোনটো যুক্তিত একচেপ্ট কৰিব? এইটোতো ষ্ট্ৰেইট টু ৱে ৰিজেক্ট কৰিব, গতিকে সেইটো কাৰণে আমাৰ খুব সমস্যা। মই সমস্যাৰ কথা ক'ব বিচাৰিছোঁ, ৰাজনীতিৰ কথাটো তেখেতে কি কৈছে এইটো মই বেছি বিচাৰ্জন হয়, কিন্তু তেখেতসকলে অসমৰ ৰাইজক কি কি প্ৰতিশ্ৰুতি দিছিল নিৰ্বাচনত, সেই কথাটো কিন্তু মূল কথা। আজি অসমীয়া মানুহক কংগ্ৰেছ চৰকাৰে যোৱা প্ৰায় 74টা বছৰ প্ৰতাৰণা কৰিছে। EDF কোন হয় অসমৰ মানুহে জানে, বাংলাদেশী ৰক্ষক EDF এই কথাটো স্পষ্টভাৱে আছে, আৰু যাৰ কাৰণে EDFৰ জন্ম হৈছিল। এতিয়া বিজেপি চৰকাৰৰ প্ৰতিশ্ৰুতি দিছিল, কি প্ৰতিশ্ৰুতি দিছিলে, যে অসমৰ অসম চুক্তি আহাৰে এষাৰে পালন কৰা হ'ব, ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ স্ক্ৰুটিনি তন্ন তন্নকৈ কৰা হ'ব, য'ত অসম বাংলাদেশীৰ নাম অন্তৰ্ভুক্ত হ'ব নোৱাৰে। গতিকে অসমৰ মানুহে অবৈধ বাংলাদেশীৰ যি সমস্যা আছিল অসম চুক্তিৰ জৰিয়তে বিচাৰিছিল, আৰু 6 নম্বৰ অসম চুক্তি 6 নম্বৰ দফা সম্পূৰ্ণভাৱে ৰূপায়ণ কৰিম বুলি কৈছিল, অথবা অসমীয়া মানুহক সাংবিধানিক ৰক্ষা কবচ দিম বুলি কৈছিল। কিন্তু সেই কথাটোৰ যদি আমি চাওঁ, অসম চুক্তি আখাৰে আখাৰে পালন কৰিম বুলি এই ভিজন আছাম ভিজন ডকুমেণ্ট এইখনত বিজেপি চৰকাৰে অসমৰ মানুহক প্ৰতিশ্ৰুতি দিছিল। ইয়াৰ পিছত বিজেপিয়ে যোৱা অসম চুক্তি ৰূপায়ণ কৰাটো দূৰৰে কথা, অসম চুক্তিৰ যিটো মূল সত্তা 5 নম্বৰ দফা 1971 চনৰ পিছত অহা অবৈধ বাংলাদেশী চিনাক্তকৰণৰ বহিষ্কৰণৰ যিটো মূল সত্তা, সেই সত্তাটো হত্যা কৰি দিলে। অৰ্থাৎ 1971 চন নহয়, বিজেপিক লগা হ'ল 2013 চনলৈ অহা 13 চনৰ 14 চনৰ
একত্রিশ ডিসেম্বরলে অহা বাংলাদেশী অবৈধ বাংলাদেশীর ভোটর ভোট ব্যাংক বনার কারণে বিজেপিয়ে কাহিয়া মানুষ উপর জাপি দিলে। অর্থাৎ যখন চুক্তিত কোয়া আছে 1971 চনের পিছত এজনও বিদেশি গ্রহণ করা নহয় আর বিদেশি চিনক্তর বহিষ্করণের কথা আছে। সেই বিজেপিয়ে 2014 চনলে 31 ডিসেম্বরলৈকে বিদেশি নাগরিকত্ব দিয়ার কথা কলে। আর একটা কথা কও, যখন চুক্তি সম্পূর্ণভাবে ভাইলেট করেছে আর তার পরিবর্তে 6 নম্বর দফাও কার্যকরী করিম বলে এখন উচ্চস্তরীয় কমিটি গঠন করলে, সেই উচ্চস্তরীয় কমিটি গঠন করিয়ে ভারতের গৃহমন্ত্রী কৈছিল যে এসপ্তাহ আগত দিয়া প্রতিবেদন এসপ্তাহ পিছত আমি কার্যকরী ব্যবস্থায় করি। আর ইতিমধ্যে রূপজ্যোতি কুর্মী ডাঙরিয়া আমার মাজত আহি উপস্থিত হয়েছে, আপনার স্বাগতম জানাইছো। যাম আমি আপনার ওসরলে, কিন্তু তার পূর্বে যেহেতু আপনি আধরা করে দিয়েছিল আমি কম সময় জানি। মমিন হেৰি মমিনুল দাই এটা কথা কৈছে, মমিন দাই এটা কথা কৈছে যে 1,70,00,000 সদৌ ছাত্র সন্থায় 1,70,00,000 কোনো সংখ্যা আমি আজিলৈকে অবৈধ হিন্দু বাংলাদেশী কিমান আহিব এই কথা আমি কেতিয়াও কোনো স্টেটমেন্টত কোৱা নাই। সদৌ ছাত্র সন্থা এই কথাটো জানাটো উচিত, কোনে কৈছে সেইটো আমার বিষয়ের কথা নহয়। কিন্তু এই কথাটো হয় যে 1971 চনের পিছত চুক্তিমতে বিদেশি চিনক্তকরণের বহিষ্করণের কথা ভারতীয় জনতা পার্টি ভিজন ডকুমেন্টের রাইজক প্রতিশ্রুতি দিয়েছিল, সেই প্রতিশ্রুতি সম্পূর্ণ বিশ্বাসঘাতক করেছে। আর এই যে 1971-2014 চনলে প্রায় 43 বছরের অবৈধ হিন্দু বাংলাদেশীর বোঝা মানুষ জাপি দিয়ে মানুষক এটা ভাষা সংস্কৃতির বা অস্তিত্বর প্রতি একটা ভাবুকি আনার পরিবেশ করলে। কৈছে যে কত বাংলাদেশী আহিলে, এই যে 43 বছর যখন হিন্দু বাংলাদেশী থাকিল সেই সকলক তো নাগরিকত্ব দিয়ার কারণে আইন প্রণয়নে করলে, এ কা পাস করলে, গতি বিশ্বাসঘাতক যুক্ত মানুষ করেছে মানুষে তার কারণে নিশ্চয় মানুষে তারপরা পরিত্রাণ কারণে মানুষে আজি ক্ষোভিত হয়েছে। এটা বুঝাই আছে যে আসুর প্রয়োজনীয়তা, আসুর একটা রাজনৈতিক দলের প্রয়োজনীয়তা। এই কথাটো আসুয়ে রাজনৈতিক কথাটো কয়ও যেটু স্বার্থ যেটু সমস্যা, এই সমস্যা সমাধান করার ক্ষেত্রে প্রতিটি সরকারে প্রতিটি রাজনৈতিক দলে কিন্তু রাইজক বিশ্বাসঘাতক প্রদান করেছে। আপনার একটা কথা কও, কংগ্রেস সরকারও আসলে, কংগ্রেস সরকারও কিন্তু রাষ্ট্রীয় নাগরিক পঞ্জীর ক্ষেত্রে যধরণে আন্তর্গত করবা লাগিছিল করা নাই। বিজেপিও এনেকা করলে হিন্দু বাংলাদেশীর ভোট ব্যাংক বড়ার কারণে রাষ্ট্রীয় নাগরিক পঞ্জীখনের প্রতি যধরণের দায়িত্ব আর নিষ্ঠারে করবা লাগিছিল নকরিলে, আর যার কারণে রাষ্ট্রীয় নাগরিক পঞ্জীর জরিয়াতে স্বদেশী আর বিদেশীর চিনক্তকরণ বা স্বদেশী আর বিদেশীর মাজর যেটু ব্যবধান সেটু চিরদিনের কারণে নাইকিয়া করার কারণে যেটু সুযোগ পাইছিল কেন্দ্রীয় আর রাজ্য সরকার সেই সুযোগ গ্রহণ নকরিলে, অর্থাৎ দুখান সরকারের ব্যর্থতা হল। তার কারণে আজি স্বার্থের কারণে সদৌ ছাত্র সন্থা জন্ম হয়েছিল, আর ভবিষ্যতে সদৌ ছাত্র সন্থায় অরাজনৈতিক চরিত্র অক্ষুণ্ণ রাখি রাইজর হয়ে কাম করে যাব, রাইজর সমস্যা সমাধানের কারণে আমি প্রতিবাদ করিয়ে যাব। পরোক্ষভাবে আপনাদের দল খোলার কথাই কয়ে আছে। মানে কুর্মী ডাঙরিয়া আপনার ওসরে আইসো, যেহেতু আপনি যেকটা কথা আজি কলে যে প্রথম কথা হয়েছে আপনি কলে যে কিছু পরিমাণে আপনি একটা আউল লগাও বলে কলেও নিশ্চয় ভুল নহব, কারণ আপনি একটা কথা কলে আজির দিন বহুকেটা আপনার যেহেতু আপনি বহুখিনি কথা কয় তার মাজতে বিতর্কিত কথার মাজে এটা হল AIDF-র লগত যদি আপনার মিত্রতা হয় আপনি সেই কথাটা কিন্তু নস্যাত করেছে, আপনি মানিয়ে নলয়, আপনি প্রথম অবস্থা প্রায় মানি লওয়া নাই, আজি তারিখতো আপনি মানি লওয়া নাই, আজিও আপনি সেই কথাই কলে যে মানি নলয়, আর সেই চাই পেলে আপনি কৈছে যে 45-50 আসন আপনার, কারণ 23 বিধায়ক আপনার আছে, আপনি এটাও নিজের স্থিতিতে আছে, আজি দিনটো আপনার একটাই ভাষ্য আছে, অর্থাৎ আপনি এই মহা যে জোট বন্ধন হে আপনি মানি নলয় এতিয়ালৈকে মানি নলয়, কিন্তু আপনি অন্য দল সংগঠনে যদি আপনার যোগাযোগ করব বিচার আপনি কিন্তু তেখেতসকলক আহিবলে কৈছে বা স্বাগতম জানাব। আপনার দলের আকো মতটো বেলেগ হয়ে যায় যে আপনি অকলে নয় কিছু সংবাদ মাধ্যমত অকমান একটা বিষয় বাজি আছে যে কংগ্রেস AIDF-ৰ মিত্রতা হয়ে গেল, কিন্তু ইতিমধ্যে আমার কেন্দ্র নেতৃবর্গ অর্থাৎ আমার
ACC জেনেৰেল ছেক্ৰেটৰী ইনচাৰ্জ অসম হৰিচৰণ ডাঙৰীয়াই স্পষ্টভাৱে কৈছে যে এই কংগ্ৰেছৰ আৰু ইউডিএফৰ মিত্ৰতা হোৱা নাই। ইয়াত আমাৰ ৰাইজিং নেতৃবৰ্গৰ কেইজনে ইতিমধ্যে স্পষ্ট কৰিছে যে আমাৰ ইউডিএফৰ মিত্ৰতা হোৱা নাই। আলোচনা চলি আছে, আলোচনা কিয়, মহাজোটবন্ধন অৰ্থাৎ এই মহাজোটবন্ধনত ইতিমধ্যে অজিত ভূঞা ডাঙৰীয়া নেতৃত্বত এটা ৰাজনৈতিক দল খোলা, বৰবৰ ডাঙৰীয়া নেতৃত্বত ৰাজনৈতিক দল খোলা, কৃষক মুক্তি সংগ্ৰামৰ মিটি, মই নিজে অখিল গগৈ ডাঙৰীয়াক মই জেলৰ ভিতৰত গৈ মই ৰাজনৈতিক দল খোলালোঁ সন্দৰ্ভত মই কথা পাতি আহিছোঁ। মই সকলো কথা মই আপোনালোকৰ আগত মই খোলাকৈ ক'ব নোৱাৰিম। ইয়াৰ লগতে সদৌ ছাত্ৰ সন্থাৰো কেইজন ৰাজ্যিক নেতৃবৰ্গৰ আমি হয়তো একেবাৰে মুধচ যিসকল নেতৃবৰ্গৰ নকল নহ'লেও তল পৰ্যায়ৰ কেইজনমান নেতৃবৰ্গৰ লগত ইতিমধ্যে আলোচনা আৰম্ভ কৰিছোঁ। ইয়াৰ লগতে আমি সমান্তৰালভাৱে বিভিন্ন যিসকল জাতীয় বা আঞ্চলিক দলৰ সংগঠন বা দল সংগঠনৰ লগত যিসকলে হয়তো প্ৰভাৱ ঘটায় বিভিন্ন সময়ত তেওঁলোকৰ লগতো আমি ইতিমধ্যে মানে কথা পাতিছোঁ। অৰ্থাৎ চমুকৈ ক'ব গ'লে আমি 21 চনত BJP পৰাজিত কৰিবৰ কাৰণে অৰ্থাৎ অসমখনক বচাবৰ কাৰণে যিখিনি আমি কৰিবলগা আছে আমি সম্পূৰ্ণ কংগ্ৰেছলৈ আমি কৰাৰ পদক্ষেপ গ্ৰহণ কৰিছোঁ। আৰু ADF-ৰ লগত কংগ্ৰেছৰ অকলে ADF-ৰ লগত মিত্ৰতা কেতিয়াও নহ'ব। আমি কংগ্ৰেছে আমি নেতৃত্ব ল'ম, আমাৰ লগত যদি অন্য কোনো ৰাজনৈতিক দল বা অন্য যদি কোনোবা দল সংগঠনে যদি সমৰ্থন জনাব বিচাৰে সমৰ্থন জনাব পাৰে, তাত মই একমত। কিন্তু অকলে আপুনি এটা দলীয় সিদ্ধান্তৰ বিৰুদ্ধে কেনেকৈ আপুনি মাত মাৰিব? আকৌ আপোনাক পুনৰ দোহাৰিব বিচাৰিছোঁ, ADF-ৰ লগত কংগ্ৰেছৰ মিত্ৰতা আলোচনা কেৱল এনে আলোচনা, বিভিন্নজনে বিভিন্ন সময়ত লগ কৰিছে আৰু এয়া আমিও আপোনালোকেও জানে। কোনোবাই লগ পাব পাৰে তেনেকৈ আমি মঞ্চৰ সময়ত বিভিন্ন সময়ত কংগ্ৰেছ আৰু ADF-ৰ নেতৃবৰ্গ লগহে পাইছোঁ। কিন্তু চূড়ান্ত ৰাজনৈতিক এটা মেটেৰিয়েলি বা 21 চনত আমি দুটা দলে অকলে ৰাজনৈতিক যুঁজিম সেয়া নহয়। আপুনি এটা প্ৰসংগ মই অলপ পৰামৰ্শ যদি মই আপুনি দেখা পালোঁ, এতিয়া আমাৰ অসম চুক্তি আত্মা 5 নম্বৰ দফা যিটো আঘাত হানি পেলাই আজি বৰ্তমান এই BJP নেতাধীন চৰকাৰখনে কেন্দ্ৰ বা ৰাজ্যই আঘাত হানিব বিচৰাই হওক, ক্লছ 6 কমিটিৰ অৰ্থাৎ যি জাষ্টিছ বিপ্লৱ শৰ্মাৰ ৰিপৰ্টটো কেন্দ্ৰ চৰকাৰৰ মন্ত্ৰী অমিত শাহ ডাঙৰীয়া হাতে গ্ৰহণ কৰিব লাগিছিল, সেয়া নকৰি অসমৰ মুখ্যমন্ত্ৰীক গ্ৰহণ কৰিবলৈ দিয়া, অৰ্থাৎ এই ৰিপৰ্টটোক নক্সাত কৰিবলৈ বিচৰাৰ নিচিনা যিটো পদক্ষেপ, অৰ্থাৎ এইবোৰ নিৰ্বাচনৰ আগে আগে এটা ৰণকৌশল প্ৰস্তুত কৰি নাই ইপিনে নাই ইপিনে মানুহবোৰক আহুৱা ভৰি থকা যিটো ৰাজনীতি কৰি আছে, এইখিনিৰ পৰা আমি অসমৰ ৰাইজক ৰক্ষা কৰিবৰ কাৰণে মহাজোটবন্ধনৰ ক্ষেত্ৰত কিন্তু আমি আগবাঢ়িছোঁ, সেইটো সত্য আৰু সেইটোত মই মোৰ সমৰ্থন আছে। মহাজোটবন্ধনৰ যিটো অংক আচলতে আপুনি এতিয়া নস্যাত কৰিছে, আপুনি কৈছে যে কেন্দ্ৰৰ কোনো ধৰণৰ কথা আহি পৰাহি নাই বা এইটো সংবাদ মাধ্যমত এটা কথাহে প্ৰচাৰ হৈ আছে, এতিয়ালৈকে কোনো ধৰণৰ সিদ্ধান্তলৈ অহা নাই। কিন্তু যিহেতু মহাজোটবন্ধনৰ প্ৰসংগ আহোঁতে অন্যান্য কংগ্ৰেছ কৰ্মীসকলে একেটা কথাই কোৱা শুনিছোঁ বা ADF-ৰ তৰফৰ পৰা একেটা কথাই যে এই জোটবন্ধন হ'ব, এই যে এলায়েন্স হ'ব ADF-ৰ লগত হ'ব, আমি শুনিবলৈ পাই আছোঁ যে আপুনি একমাত্ৰ আপুনিয়ে চাগে যি ইয়াৰ বিৰোধিতা কৰি আছে। মই ডক্টৰ নিৰ্মল মমী ডাঙৰীয়া আপোনাৰ ওচৰলৈ গৈছোঁ, মই আপোনাক এই কথাটো সুধিবলৈ আছিলে যে মহাজোটবন্ধনৰ প্ৰভাৱ আপোনালোকৰ ওপৰত কেনেকৈ পৰিব। আমি কালি কথা পাতিছিলোঁ আন এগৰাকী কংগ্ৰেছৰ তৰফৰ পৰা, যিহেতু আমি নিমন্ত্ৰণ কৰি আনিছিলোঁ বিধায়ক ৱাজিদ আলী চৌধুৰী, তেখেতে এটা অংক কৰিছিল যে যদিহে এই জোটবন্ধন হয়, যদি কংগ্ৰেছ আৰু ADF-ৰ এলায়েন্স হয়, কংগ্ৰেছে ক্লিন চুইপ কৰিব। হয়, এই আপোনাৰ প্ৰশ্নৰ উত্তৰটো দিয়াৰ আগতে দুটামান ৰিয়েকশ্যন দিব লাগিব। আমাৰ দাস ডাঙৰীয়াই কৈছে অসম শক্তিক নচ্ছেদ কৰিলে, বিদেশী আনিবলৈ চেষ্টা কৰিলে। আপোনালোকে চাওক ক্লছ 6-ৰ ওপৰত বিগত চৰকাৰ সময় কেনেধৰণৰ আহিছিল আৰু এই ক্লছ 6-ৰ কাৰণে এটা হাই লেভেল কমিটি, পাৰ্লিয়ামেণ্টৰ কমিটি প্ৰথমবাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত বনোৱা হৈছে, আগতে কেতিয়াও হোৱা নাছিল, কেবিনেটত সিদ্ধান্ত লৈছে, কেতিয়াও এইটো ক্লছ 6 বা অসম চুক্তিৰ ৰূপায়ণৰ কাৰণে কোনো তেনেকুৱা সিদ্ধান্ত লোৱা নাছিল, প্ৰথমবাৰ লৈছে, কিমান আন্তৰিকতা লৈছে সেইটো কথা চাব লাগিব। এতিয়া বিদেশীৰ কথা কয়, এতিয়া আপোনালোকে হিন্দু বেংগলীৰ কথা কয়, কিন্তু NRC-ত যেতিয়া লক্ষ লক্ষ সন্দেহযুক্ত মুছলমান ব্যক্তিৰ নাম সোমালে তেতিয়াতো আপোনালোকে মিঠাই খাই চেলিব্ৰেট কৰিছিলে, সেইটো কথাটো ৰাইজে পাহৰি নাযায়। ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াই কেইটামান তৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে যে কংগ্ৰেছ AIDF-ৰ মিত্ৰতা হোৱা নাই। হয়,
ওপর দেখা পেলে তখন সেই দুই পক্ষের পরপা হালাগুলা করে আছে। কিন্তু বিগত লোকসভা নির্বাচনত গৌরব গগৈ ডাঙরিয়ার এগেইনস্টত এআইইউডিএফ ক্যান্ডিডেট নাই, গুরুত্বপূর্ণ এই রাইজে চাই আছে। তো রাইজে এইবিল বস্তু লক্ষ্য নকরে বলে কোনো এই নাভাবিব, চাই আছে। আর একটা কথা কৈছে যে এআইইউডিএফ তখেসলে একো হেৰি নহয় বলে। এআইইউডিএফ ইমান পর্যায়লে আহিলে, মানে এটা আমার দাস ডাঙরিয়াকেও কৈছো যে অস্তিত্ব কেনেকুৱা আমার সংকটত। এআইইউডিএফ বিধায়কে বদরুদ্দিন আজমলক চিফ মিনিষ্টার প্রজেক্ট করে দিলে, ইমানলকে হয়ে গেল যে কংগ্রেস এআইইউডিএফ গঠবন্ধন। তারপরে তখন বিধায়ক দলের দলপতি আমার শইকীয়া ডাঙরিয়ায় একটা ধমকি দিছে এআইইউডিএফ যে এনেকা কোয়ালিশনের চিফ মিনিষ্টার কোনো প্রজেক্ট নহব এআইইউডিএফ। তো এই বস্তুটা ইমান পর্যায়লে গেছে। আর একটা খুব গুরুত্বপূর্ণ কথা কৈছে আমার রূপজ্যোতি কর্মী ডাঙরিয়ায়, আর তখন একটিভ কংগ্রেসের লিডার নির্ভীকভাবে সচা কথা কয়। আর কৈছে যে আসুরও বহুত টপ লেভেলের নহলেও তার তলর লেভেলের সদস্যর আলোচনা করে আছে। এই তো বড় সাংঘাতিক কথা। যেটা 83 আন্দোলন, 83 যেটা হেৰি হয়েছিল তাতে 855 শহীদ হয়েছিল কংগ্রেসের সরকার থাকা সময়। আসুর তেজাল যুবক প্রাণাহুতি দিবল হয়েছে। আর সেই কংগ্রেসে আজি আসুর দলীয় দলের সতীর্থ তেওঁলোকৰ লিডাৰৰ লগত গোপনে আলোচনা করে আছে বলে কৈছে। এই কিন্তু রাইজে খুব সতর্কতার চাব। মনে ভাবো আগন্তুক দিনত এইটোর নিশ্চয়কৈ তেখেতসকলে 21ত রিপ্লাইটো দিব। আজি ডেটত তেখেতসকলে কি কৈ আছে মই নাজানো, আপনিও কৈছে আউল লগাইছে বলে, তেখেতসকলে 45-50 পাম বলে কয়, আর রিপুন বৰাই 80 বলে কয়, রিপুন বৰাই 80 বলে কয়, কৈছে তিয়াৰী বাবুর মহাজোটবন্ধন হবই নয়ালে মনায় নাই, গতি অকলে সেই ক্ষেত্রে স্ট্যান্ড দিয়ে আছে বলেও কব পারি। গতি লোকসভা নির্বাচনের পর আমি দেখি আছো যে তখন মিলামিলি চলি আছে, রাজ্যসভার ইলেকশনত আপনাদের দেখিলে মিলামিলি আছে, তো মিলামিলি থাকিব। আর সেই মিলামিলি যে আকো এবার 21ত, গতি এই যুদ্ধবন্ধন আগরপ্রাই চলি আছে, যে আমার বিজেপিক হার্ম করব পারা নাই এইবারও নয়। রাইজে প্রত্যক্ষ করলে যে বিজেপি আর এডিএফ যে একটা ভিতর মিত্রালি আছে, এই প্রমাণ করিয়ে দিলে জয়ন্ত বড়ুয়া ডাঙরিয়া যেটা রাজ্যসভা প্রার্থী রূপে প্রক্ষেপ করেছিল যাবার তা আগরবার রাজ্যসভা নির্বাচনের সময়, আর কেনকে এডিএফর নেতা সকল আর কেনকে বিজেপি নেতা সকল সেই সময় একলগতে জয়ন্ত বড়ুয়াক প্রক্ষেপ করা, এই আমি আমি রাইজে পাহর নাই কেটে পাহরব নো। এক নম্বর, দ্বিতীয়তে আজি ডক্টর নমন মেমি ডাঙরিয়াক আমার আহ্বান জানাম, আমার কংগ্রেস এডিএফর মিত্রতা হয় নহয় আমি অন্য রাজনৈতিক জাতীয়তাবাদ আঞ্চলিকতাবাদ চিন্তা করার দল সময় আমি আলোচনা করে পেলে আমি কেনকে আগবাড়ো, আমি আমার সরকার আহোন আহ আমার কথা ইমান চিন্তা করলে বাদ দিয়ক। কারণ বিজেপি দলত আভ্যন্তরীণ যেনক আরম্ভ হয়েছে তেনকর মাজ মতানৈক্য, যে পীযূষ হাজরিকা ডাঙরিয়া হেমন্ত বিশ্ব শর্মা ডাঙরিয়াক মুখ্যমন্ত্রী পাতিয়ে দিলে, সর্বানন্দ সোণোৱাল ডাঙরিয়া মুখ্যমন্ত্রী হয়ে থাকা অবস্থা, এই কথাবর আর 855 কংগ্রেসে শহীদ করা এই কথাব সময়ে সময়ে বিজেপি নেতা সকলে বা বিভিন্নজনে দোষারোপ করবে বিচারে। সেই সময় মানবেন্দ্র শর্মার হত্যা হয়েছিল, কোনে হত্যা করেছিল, কেলে হত্যা করেছিল কংগ্রেসের নেতা মানবেন্দ্র শর্মাক বা আদি করে এই কথাব রাইজেও সেইখানে বিশ্লেষণ সময় সময় করে। আমি দ্বিতীয়তে কব বিচারি কা আন্দোলনত, কা আন্দোলনত ইয়াত শহীদ পরিয়ালর পর আদি করে হত্যাধিকারের পর আদি করে ইয়াত বিভিন্ন জাতীয় সংগঠনের পর আদি করে ইয়াত বিশেষভাবে আমার প্রবাসী যখন অসমিয়া আজি ইংল্যান্ড, অস্ট্রেলিয়া, দুবাইত, আজি নিউজিল্যান্ড আছে, কানাডা আছে, প্রবাসী অসমিয়া সকলে কা আন্দোলনত প্রতিবাদ করলে, তারপরও এই সরকারে মানি নল, কাখর রাজ্যের মুখ্যমন্ত্রী কর্ণ সাংমা ডাঙরিয়া নাগাল্যান্ড মণিপুর মিজোরামের পর আদি করে সকলে বিরোধিতা করলে, তারপরও জাতীয় নায়ক
সদৌ ছাত্রন্ত্রর একটা সময় নেতা, জাতীয় নায়ক খিতাব দিয়েছিল সদৌ ছাত্রন্ত্রাই, আর এই জাতীয় নায়কে আজি মুখ্যমন্ত্রী হয়ে আছে। আর এই তপন গগৈ ডাঙরিয়া সদৌ ছাত্র অহা, হেমন্ত বিশ্ব শর্মা সদৌ ছাত্রন্ত্র অহা, অতুল বরা, ফণীভূষণ চৌধুরী, কেশব মহন্ত, গোটেই সরকারের বর্তমান বিজেপি নেতৃত্ব মিত্রজোঁট চৌকেখনের আধাতক বেশি সদৌ ছাত্রন্ত্রর প্রতিনিধি থাকার পিছতো আজি এই যে কা আন্দোলনক আজি নকশাত করে, আজি শক্তি নকশাত করে অহমেদিন কাখন আজি আনিব বিচরা অসমরাইজে পদক্ষেপ করে আছে। আর থাকিল কথা, হেমন্ত বিশ্ব শর্মা ডাঙরিয়া এখন আসন পাম বলে কলে, কংগ্রেস এ ডি এফে যে মিত্রতা করব বলে যেটা বাতরিটি সম্প্রচার হল, হেমন্ত বিশ্ব শর্মায় তো কলে যে কংগ্রেস আর এ ডি এফে মিলি 35খন আসন পাব, অর্থাৎ এশতকে কিন্তু সংখ্যা কমি আহিল বিজেপির যে ধারণা। অর্থাৎ আমি কোয়া নাই আমি 100খন পাম 80খন পাম, আর আমার বিভিন্নজনে বিভিন্ন মত পোষণে করে আছে, আমি কিন্তু 100খন কোয়া নাই, কিন্তু কোনবা 100 কই পেলে এটা নামি আহিল, কিন্তু কোন মত পোষণ করে আছে না 80খন পাম বলে কইছে, মই 100খন বলে কইছো, কালি এটা সংখ্যা বাড়ি আছে আজি 80 হলে 100 রাখি আমি কইছো, কিন্তু কোনবা 100খন হেমন্ত বিশ্ব শর্মা 100খন কই কংগ্রেস এই রেফর মিত্রতাত তেনকে 35খন পাব বলে কলে, মানে তেনকে 100খন পা কমি আহিল, তেনকে সংখ্যা কমি আহিল। আমি এতিয়াও ষ্ট্রিক তেখেতসকলে কৈছে যে হেতে সংখ্যা কোৱা নাই, অলপ আগতেই তেখেতসকলৰ ষ্টেটমেণ্ট বিলাক আপোনালোকে দেখুৱাই গৈছে, ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া 45ৰ পৰা 50 পাব বুলি তেওঁ কৈছে, আকৌ এতিয়া 100 পাম বুলি কৈছে, গতিকে দে আৰ ভেৰি মাছ কনফিউজ, আমি 100-100তে আছো আজিলৈকে কোৱা নাই যে কংগ্ৰেছ এই ডিফাৰেন্ট না না এটো প্ৰেডিকশন জাতীয় নায়কে অসমৰ গোটেই হেক কৰি পেলালে, আজি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত অসম যেনেকৈ আগবাঢ়িছে খুব শক্তিশালী দিশত, অসম ভাৰত বাংলাদেশ বৰ্ডাৰ সিল হোৱাৰ একদম ফাইনেল ষ্টেজ, এইটোতো কোনো কোৱা নাই, আমি একদম তলে তলে এইবিলাক কাম কৰি আমি হেক কৰিছো, আজি খিলঞ্জীয়াক ভূমি পট্টা দি পেলাই আমি তেখেতসকলক যাতে তেওঁৰ মাটি কোনেও আৰু এনক্ৰোচ কৰিব নোৱাৰে, আগতে পট্টাই দিয়া নাছিলে কংগ্ৰেছৰ দিনত, কেলৈ দিয়া নাছিলে, তেনেকৈ কৈছে সন্দেহযুক্ত নাগৰিক আহক আমাৰ খিলঞ্জীয়াক উৎখাত কৰক, এইটোহে প্লেন লৈ পেলাই আছিলে, গতিকে খিলঞ্জীয়াৰ কথা চিন্তাই কৰা নাছিল, আমি এইবাৰ চিন্তা কৰিছোঁ 1,00,000 অসমৰ খিলঞ্জীয়াক ভূমি পট্টা, কংগ্ৰেছে খিলঞ্জীয়াৰ কথা চিন্তা কৰা নাছিল, চিন্তা কৰা নাছিল, মাটিৰ পট্টাই দিয়া নাছিলে, আমাৰ এইটো অসমৰ যিটো নিম্নতম তেখেতসকলৰ মৰ্যাদা সেইটোৱে দিয়া নাছিলে, গতিকে সেইটো যদি দিব পৰা নাই আজি তেখেতসকলে খিলঞ্জীয়াৰ কথা কয়, কিন্তু খিলঞ্জীয়া প্ৰশ্ন প্ৰকাশ ডাঙৰীয়া কৈছে যে খিলঞ্জীয়াৰ কথা কোনো এখন চৰকাৰে নকলে কাৰণে আছে কিন্তু ভয় পেলাইছো, তেওঁ মানৱেন্দ্ৰৰ কথা কৈছে, কিন্তু প্ৰসন্ন তৰুং ট্ৰাইবেল এটা কাপল মাৰ্ডাৰ হৈছিলে, মাৰ্ডাৰ হ'ল না কি চি বি আই এনকোৱাৰী দি 4 বছৰতে তেখেতসকলে গাপ দি দিলে বন্ধ কৰি থৈ দিলে, এইটো উত্তৰ দিয়কচোন, আজি ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া কি হ'ল, এইটো কথা জনজাতীয় লোকসকলক হত্যা কৰা হ'ল, এইটো আজিলৈকে তেখেতৰ কোনো চিন্তা নাই, 4 বছৰতে চি বি আই এনকোৱাৰী বন্ধ কৰি থৈ দিলে, এইবিলাক জবাব দিয়ক তেখেতক। আচ্ছা ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া, এবাৰ বিধান হয় মই আপোনাৰ ওচৰলৈ যাম, আপুনি নিশ্চয় এটা প্ৰতিক্ৰিয়া আপুনি জনাব বিচাৰিব আপোনাৰ তৰফৰ পৰা, কেইবাটাও প্ৰতিক্ৰিয়া মই প্ৰকাশ কৰিব লাগিব, কাৰণ প্ৰথম কথাটো হ'ল কি যে কংগ্ৰেছৰ চৰিত্ৰ অসমৰ ৰাইজে ভালকৈ জানে, আজি ৰূপজ্যোতি ডাঙৰীয়াই নিজৰ ৰাজনৈতিক স্বাৰ্থৰ কাৰণে যিকোনো কথা এটা ক'লে সদৌ অসম ছাত্ৰসন্থাৰ ওপৰত আচৰ পেলাব নোৱাৰে, সদৌ অসম ছাত্ৰসন্থা সদায় অৰাজনৈতিক আৰু অৰাজনৈতিক হিচাপে থাকিব, আৰু তেখেতে কোন স্তৰৰ লিডাৰৰ লগত কথা পাতিছে এই কথাটো কেতিয়াও সদৌ অসম ছাত্ৰসন্থাৰ সিদ্ধান্ত নহয়, তেখেতে ৰাজনৈতিকভাৱে কথাটো কৈ সদৌ অসম ছাত্ৰসন্থাৰ প্ৰতি এটা মানসন্দেহ আনাৰ বিচাৰিছে, কংগ্ৰেছ এনেকুৱা এটা দল যাৰ জন্ম অবৈধ বাংলাদেশীক ৰক্ষণাবেক্ষণ দিয়াৰ কাৰণে আজি অসমীয়া জাতিৰ এই সংকট নামি আহিছে, প্ৰায় স্বাধীনতাৰ কালৰ পৰা আজিলৈকে কংগ্ৰেছে অবৈধ বাংলাদেশীৰ সপক্ষে ওকালতি কৰিলে, যোৱা 15 বছৰৰ মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে গতিকে আমি আলোচনা কৰি আছো, বিভিন্ন ধৰণৰ প্ৰসংগ আহি পৰিছে আৰু বিশেষভাৱে দেখিবলৈ পোৱা গৈছে যে এটা দলে এটা দলক দোষাৰোপ কৰাটো হৈছে নিৰ্বাচনৰ পূৰ্বৰ এটা নিয়ম,
গতিকে এই সময়ত বোকা চিটোৱা খেল আৰম্ভ হৈছেহে মাথো এয়া শেষ নহয়। বিভিন্ন ধৰণৰ পাকে প্ৰকাৰে ইতিমধ্যে আছেও এটা কথাই বুজাবলৈ গৈ আছে যে তেওঁলোকে এটা দল হ'ব, কাৰণ কংগ্ৰেছৰ ওপৰতো বিশ্বাস নাই, ৰাইজৰ আস্থা হেৰাই গৈছে, বিজেপিৰ ওপৰতো নাই। গতিকে আছুৱে এতিয়া শেষ নিৰ্ভৰ বুলি পাকে প্ৰকাৰে ক'বলৈ বিচাৰিছে। গতিকে আমি আপোনাৰ ওচৰত যাম, কম সময়ৰ ভিতৰত আপোনাৰ পৰা জানিম। মই ৰূপজ্যোতি ডাঙৰীয়াৰ এটা কথা মই ক'বই লাগিব যে আছুৰ নিম্ন সভাৰ সদস্যৰ লগত কথা পতা বুলি কংগ্ৰেছৰ যিটো চৰিত্ৰ আছুৰ প্ৰতিজন সদস্য অসমৰ ৰাইজে জানে। আজি অসমৰ যিটো পৰিস্থিতি হৈছে, অবৈধ বাংলাদেশীৰ কাৰণে অখিলঞ্জীয় অসমীয়া মানুহে পৰিছে, ইয়াৰ কাৰণে দায়ী কিন্তু কংগ্ৰেছ, কাৰণ বেছিভাগ এই অসমত শাসন কৰিছে কংগ্ৰেছে। আৰু অবৈধ বাংলাদেশীৰ লগত সম্পৰ্ক থকা, অবৈধ বাংলাদেশীৰ লগত সম্পৰ্ক থকা কোনো শক্তি ওচৰত আছুৰ কেতিয়াও ক'বই লাগিব যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে যেতিয়া প্ৰথম মুখ্যমন্ত্ৰী হৈয়ে এন আৰ চি অফিচলৈ আহিছিল আৰু এন আৰ চি অফিচলৈ আহি এটা আন্তৰিকতা দেখুৱাইছিল, কিন্তু যেতিয়া হিন্দু বাংলাদেশীৰ ভোটৰ কথা আহিল সেই এন আৰ চি খনৰ কোনো দায়িত্ব পালন নকৰিলে, বৰঞ্চৰকাৰে বিভিন্ন বিষয় বদলিকৰণ কৰি এন আৰ চি খনৰ যিটো গুৰুত্ব আছিল, বিষয়াসকলে যিধৰণে কাম কৰিব লাগিছিল সেই কাম কৰাৰ বাধাহে আহিলে। বিজেপিক লাগে অকল হিন্দু বাংলাদেশীৰ ভোট হোৱাৰ কাৰণে নেকি আজি ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীকৰণ শুদ্ধৰ বাবে অসমৰ ৰাজ্যসভা, কিন্তু মহান উচ্চতম ন্যায়ালয়ৰ আজিও আমাৰ বিশ্বাস আছে মহান উচ্চতম ন্যায়ালয়ৰ অসমৰ ৰাজ্য এখন শুদ্ধ নাগৰিক পঞ্জী হিন্দু বাংলাদেশীৰ ভোট লাগে, মুছলমান বাংলাদেশীৰ ভোট লাগে কংগ্ৰেছক, আৰু বিজেপিক লাগে হিন্দু বাংলাদেশীৰ ভোট, অৰ্থাৎ ডাবল ভোট লাগে কংগ্ৰেছক, সিংগল হিন্দু বাংলাদেশীৰ ভোট লাগে বিজেপিক, আৰু তাৰ কাৰণে অসমীয়া জাতিটোক নিশেষ কৰিবলৈ যিকেইজন ব্যক্তি আছুৰ সদস্য কংগ্ৰেছৰ লিডাৰৰ লগত আলোচনাত বহিছে অসমৰ ৰাইজে জানিব বিচাৰিব। আৰু ৰূপজ্যোতি কৰ্মী ডাঙৰীয়া যিটো কৈছে আপোনালোকে সেইটো এতিয়া ক্লিয়াৰিফাই কৰক। অসমৰ ৰাইজে যে কংগ্ৰেছৰ সৈতে আলোচনা কোনো পৰ্যায়ত নকৰে, আপুনি ৰাজনীতিটো যিটো ধৰণে কৈ আছে, কিন্তু আপুনি যদি চাই যে আপোনালোকৰে এতিয়া ৰাজনৈতিক দল এটা হবলৈ গৈ আছে, আপুনি কৈ আছে কংগ্ৰেছ বিশ্বাস কৰিব নালাগে, বিজেপি কৰিব নহয়, আজি সাধাৰণ অসমীয়া ৰাইজে বিশ্বাস কৰিবলৈ কোনো নোহোৱা হৈছে, হয়, কিন্তু আছুকনো কিমান দূৰ বিশ্বাস কৰিব পাৰিব, কিমান দূৰ বিশ্বাসযোগ্য আছুৰ এটা দল হ'বলৈ ৰাজনীতি কৰিছে, কিন্তু সদৌ অসম ছাত্ৰ সন্থাই কোনোদিন আপোচ কৰা নাই, যিকোনো পৰ্যায়ত নেতাৰ বিৰুদ্ধে সদৌ অসম ছাত্ৰ সন্থাই প্ৰতিবাদ কৰিছে, প্ৰফুল্ল মহন্তই বিশ্বাসঘাতক কৰিছে, কলম পতাকা দেখুৱাইছে, সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতিয়ে বিদেশী খেদিম বুলি কৈ বিদেশী আমাৰ কাৰণে যি নাগৰিকত্ব সংশোধন বিধেয়ক জাপি দিছে তাৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে, কথা কৈছে দিয়াৰ কাৰণে
শক্তিশালী হয়ে থাকক আমি বিচার অল আসাম স্টুডেন্ট ইউনিয়নে জাতি জাতির হকে কাম করার আমি বিচার কিন্তু অল আসাম স্টুডেন্ট ইউনিয়ন আজি যেটা কংগ্রেসের কথা পাতিছে বলে কৈছে বড় দুর্ভাগ্যজনক আলোচনাহে কৰিছে কিন্তু কথা হল যে ৰাজনীতি ৰাজনীতি আৰু থাকিল কা এক মিনিট মই কৈ আছো সময় শেষ হৈছে আমি বিদায় লব লাগিব কিন্তু কা এতিয়া এনেকুৱা এটা বস্তু হৈ পৰিছে যে এটা বল যাৰ কোৰ্টলৈ যাব সিয়ে জিকিব তেনেকুৱা ধৰণৰ হৈ পৰিছে কিন্তু সাধাৰণ ৰাইজ মূৰ্খ নহয় গতিকে সময় দেখিবলৈ পোৱা যাব যে আচলতে নিৰ্বাচনৰ সময় দেখিবলৈ পোৱা যাব কোন আহিব কোনে ৰাইজৰ আস্থাৰ ওপৰত থিয় হ'ব পাৰে আৰু ভুৱা প্ৰচাৰটো অসমৰ ৰাইজে বুজি পাইছে এতিয়া আৰু ইয়াৰে কৈ দিয়া অনুষ্ঠানৰ পৰা আমি জাতিক ধ্বংস কৰাৰ প্ৰক্ৰিয়াৰ বিৰুদ্ধে